হয় নমস্কাৰ ৰাইজ, মই নিকিতা আৰু মোৰ সৰুকৈ এখন ফাৰ্ম আছে আপোনালোকে জানে। আৰু মই আজি ফাৰ্মৰ পৰা এটা ভিডিঅ' আৰম্ভ কৰিছোঁ, কাৰণ বহুতৰে মানে যেতিয়াৰ পৰা মই ইনষ্টাগ্ৰামত ৰিলসমূহ দি আছোঁ তেতিয়াৰ পৰা বহুতৰে বহুত কুৱেশ্যন আহি আছে। সেই কুৱেশ্যনবিলাকৰ এনচাৰ মই এতিয়ালৈকে কাকো দিয়া হোৱা নাই কমেণ্টত আৰু আনকি মই মানে মেছেঞ্জাৰত যায়ো মই ৰিপ্লাই কাকো কৰা নাই। মই মেছেজ এনেকৈ কৰিব নাই, সেইটো কাৰণে ভাবিলোঁ এটা ভিডিঅ' বনাই কিনে কৈ দিওঁ। এতিয়া মানে সকলোতকৈ ডিমাণ্ড থকা এটা কমেণ্ট বা মেছেজ হৈছে, গৰমৰ দিনত কুকুৰাবিলাক কিয় মৰি আছে। গৰমৰ দিনত কুকুৰাবিলাক মৰাৰ কাৰণ এটাই যে গৰম ভিতৰত সোমাই কিনে মৰি আছে। আপোনালোকে গৰমৰ দিনত মানে ৰুমটো কুকুৰাৰ গঁৰালটো হাৱা বতাহ মানে বতাহবোৰ সোমাব দিব, মানে অক্সিজেন পাব দিব, তেতিয়া আপোনালোকৰ মৰ্টেলিটি কমিব। আৰু মোৰ ফাৰ্মত চাব পাৰে এনেকৈ পৰ্দা আছে, যদিনো মই এনেকৈ ওলোটাই মানে উঠাই থৈ দিছোঁ, কাৰণ গৰম ভিতৰ সোমালে কুকুৰাবিলাকৰ মৰ্টেলিটি বহুত বেছি হয়। আৰু সেইটো বেমাৰ খুব বেছি মানে এটাৰ পিছত এটা মানে পটকৈ মানে 1 মিনিটৰ 2 মিনিটৰ ভিতৰত মৰি যায় কুকুৰাবিলাক, মানে হঠাৎ হয় বেমাৰটো। সেইটো কাৰণে আপোনালোকে এইটো মন কৰিব যে কুকুৰাবিলাক গৰম পাইছে নেকি। আৰু কেনেকৈ গম পাব জানেনে, আপোনালোকে কুকুৰাবিলাকে মুখ মেলি থাকিব। মুখ মেলি থাকিলে আপোনালোকে গম পাব ইহঁতৰ গৰম লাগিছে। তেতিয়া আপোনালোকে হাৱা বতাহ সোমাবৰ কাৰণে মানে আপোনালোকৰ গঁৰালত যিটো পৰ্দাই হওক বা কিবা কাপোৰেই হওক যদি আপোনাৰ দিয়া আছে, সেইবিলাক দাঙি থ'ব আৰু হাৱা বতাহ সোমাব দিব। আৰু আপোনালোকে কি ঔষধ খুৱাব সেইটোও সুধি আছে, কি মেডিচিন দিব লাগে। এনেকুৱা হ'লে আপোনালোকে এনড্ৰক্সটো ব্যৱহাৰ কৰক। এনড্ৰক্সটো আপোনালোকে খুৱাওক। এনড্ৰক্সটো বহুত ধুনীয়া ৰিজাল্ট দিয়ে। মোৰ দুটা কুকুৰা মৰিছিলে, মানে গৰম ভিতৰত সোমাই কিনে মই গম পালোঁ। আৰু তেতিয়া মই এনড্ৰক্সটো খোৱালোঁ, বহুত ধুনীয়া ৰিজাল্ট আহিছে। এতিয়া আৰু কুকুৰা মোৰ মৰা নাই। আৰু এইটো বহুতে কৈ আছে ঠাণ্ডাৰ দিনতেচোন বেমাৰবিলাক বেছি হয়, গৰমৰ দিনত দেখোন বেমাৰ নহয়ে বেলেগৰ, আমাৰ কিয় হৈছে। আপোনালোকৰ কিয় হৈছে জানেনে, যাৰ হৈছে সিহঁতক কৈছোঁ, আপোনালোকে হয়তো কুকুৰাৰ গঁৰালবোৰ সদায় চাফা নকৰে। সদায় মানে এসপ্তাহৰ মূৰে হ'লেও আপোনালোকে কুকুৰাৰ গঁৰালবিলাক চাফা কৰিব লাগে। কাৰণ কুকুৰাৰ গঁৰালবিলাকত এটা গেছ উৎপন্ন হয়, সেইটো গেছৰ ফলত কুকুৰাবিলাকৰ বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে। CRD হ'ব পাৰে, মানে গৰম ভিতৰত মানে সোমাই কিনে এটা গেছ যিটো গেছ উৎপন্ন হয়, সেইটো কাৰণে বহুত বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে। সেইকাৰণে আপোনালোকে সেইটো মন কৰিব যে আপোনাৰ কুকুৰা গঁৰালটোত গেছ উৎপন্ন হৈছে নেকি। আপোনালোকে নিজে গম পাব এইটো, মানে যেতিয়া ৰুমটোত সোমাব আপোনালোকে কিবা এটা গেছ অনুভৱ কৰিব। সেইটো আপোনালোকে যদি ফাৰ্মখনত টাইম দিব নোৱাৰে ন, ফাৰ্ম নুখুলিব। আপোনালোকে টাইম টু টাইম মুৰ্গীবিলাকক চাব লাগিব, টাইম টু টাইম আপোনালোকে ফাৰ্মত টাইম দিব পাৰিব লাগিব। তেতিয়াহে আপোনালোকৰ মুৰ্গীৰ মৰ্টেলিটিটো কম হ'ব, নহ'লে মুৰ্গীবিলাক এনেই মৰিব। আপোনালোকে ফাৰ্মখনত টাইম দিব পাৰিব লাগিব। আৰু ছিজনৰ কথা সুধিছে বহুতে মোক কমেণ্ট কৰি, কেতিয়া ছিজন আৰম্ভ হয়। মই এতিয়া ক'ম যে আপোনালোকক ছেপ্টেম্বৰৰ লাষ্টৰ পৰা অক্টোবৰৰ ভিতৰত মানে ছিজন আৰম্ভ হয়। আৰু অক্টোবৰৰ ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে, আৰু সিফালে আৰু ছিজনে বহাগৰ মাহলৈকে ছিজন থাকে। কিন্তু এতিয়া অফ ছিজন চলি আছে। ময়ে নিজে মুৰ্গীবিলাক 250ত বিক্ৰী কৰিব লগা হৈছে, মানে বহুত লছত বিক্ৰী কৰিব লগা হৈছে। মানে প্ৰথম অৱস্থাততো মোৰ ভালেই লাভ হ'ল, কিন্তু এতিয়া মোৰ নিজৰে লোকচানত মানে লছ মানে সেই আৰু অলপমান আৰু লাভ হ'ব, লাভ একো নহয়। সেইটো কাৰণে আপোনালোকে ছিজন চাই কিনে মাল ভৰক। ছিজন আৰম্ভ হয় মই যেনেকৈ ক'লোঁ ছেপ্টেম্বৰৰ পৰা অক্টোবৰ মাহৰ পৰা, আৰু সিফালে বহাগৰ মাহলৈকে ছিজন থাকে। সেইখিনি সময়ত আপোনালোকে যদি আপোনালোকৰ ঠাই আছে বহুত বেছি, আপোনালোকে ফুল কৰি মাল ভৰক। আৰু আপোনালোকে এটা কাম কৰিব পাৰে, মানে এক বেটছ ৰখি কিনে এক বেটছলৈকে 2 মাহ 2.5 মাহ লাগি যায়, কেতিয়াবাতো 3 মাহো লাগি যায় ওজন আহোঁতে। আপোনালোকে এটা কাম কৰিব পাৰে, আপোনালোকে 2টা ৰুম বনাব পাৰে। 2টা ৰুমত আপোনালোকে যদি এইখিনি মুৰ্গী যদি 1 মাহ হৈছে আৰু নেক্সট বেটছৰ কাৰণে চানা সোমাই থৈ দিব পাৰে, তেতিয়া আপোনালোকে 1 মাহৰ মূৰে বিক্ৰী কৰিব পাৰিব। আৰু ছেকেণ্ড কথাটো হ'ল কেনেকৈ কম খৰচতে মুৰ্গী উৎপাদন কৰিব পাৰি, সেইটোৰে বহুত ডিমাণ্ড কমেণ্ট এটা। কম খৰচত মানে আপোনালোকে ঘৰুৱা পদ্ধতিত, মানে যদি আমিতো 3 টাইম দানা দিওঁ, আমি ৰাতিপুৱা দিওঁ, দুপৰীয়া দিওঁ আৰু গধূলি দিওঁ। সেনেকৈ আমি 3 টাইম দানা দিলে বহুতে কি কৰে, দানাবিলাক মানে অকল দানাই দিয়ে। অকল দানা দিব নালাগে,
আমি কেতিয়াবা ধান আৰু দানা মিক্স কৰি কিনে দিওঁ, তাৰপিছত কেতিয়াবা আলু আৰু দানা মিক্স কৰি কিনে দিওঁ। সেনেকৈ দিলে মানে কম খৰচতে হয় আৰু ওজনো ভাল হয়। আলু খোৱালে ওজন বহুত কম, মানে কম সময়ৰ ভিতৰত বহুত ধুনীয়া ওজন আহে। আপোনালোকে আলুটো ট্ৰাই কৰি চাব পাৰে। সেই বুলি আপোনালোকে সদায় আলু নিদিব, সদায় আলু খোৱালে মানে পেলু হোৱাৰ চান্সো থাকে মুৰ্গীবিলাকৰ। আপোনালোকে ফাৰ্ম এখন আৰম্ভ কৰাৰ আগতে ইউটিউবত বহুত ডাঙৰ দীঘল ভিডিঅ'বোৰ দিয়া আছে। সেইবোৰ আপোনালোকে এবাৰ চাই কিনে ফাৰ্ম এখন আৰম্ভ কৰিব। এনে ফাৰ্ম এখন আৰম্ভ নকৰিব যদি আপোনাৰ একো ইনফৰমেশ্যনেই নাথাকে। আপুনি যদি ফাৰ্মখন আৰম্ভ কৰি কিনে লছৰ ঘৰত যাব লাগে, তাতকৈ আপোনালোকে ফাৰ্ম নকৰিবই। ফাৰ্ম আপোনালোকে জীৱিকাৰ কাৰণে যদি মানে পইচাৰ কাৰণে যদি ফাৰ্ম কৰিছে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ' চাই কিনে একদম গোটেই টোটেল ইনফৰমেশ্যন লৈ কিনে আপোনালোকে ফাৰ্ম এখন আৰম্ভ কৰিব। তেতিয়া আপোনালোকে কেতিয়াও লছত নাযায় আৰু আপোনালোকে ছিজনত মাল ভৰাব, তেতিয়া লছ নাযায়। অফ ছিজন এতিয়া বৰ্তমান চলি আছে 200 টকা বা 250 টকা, এতিয়া অফ ছিজন হৈ আছে। এতিয়া যদি আপোনালোকে মাল ভৰাই নহয়, আপোনাৰ লছতে যাব। সেইটো এটা কথা। এতিয়া মোৰে মাল এতিয়া পৰি আছে, এইবিলাক বহুত মাল, মোটামুটি 250 মাল পৰি আছে। ইয়াৰে 250 মাল বিকোতে মোৰ প্ৰায় হয়, এতিয়া দাম কমিয়ে আছে, কাৰণ শাওণৰ মাহ চলি আছে। এতিয়া বহুতে মাছ মাংস নাখায়, সেইটো কাৰণে দামটোও কমি আছে। সেইটো কাৰণে অলপমান লছ হ'ব আৰু উপায় নাই। তো সেইটো কাৰণে ক'লোঁ। আৰু আপোনালোকে ফাৰ্মখনত থাকোঁতে আপোনালোকে মানে চাব আৰু কোনটো মুৰ্গী কি বেমাৰ হৈছে। আপোনালোকে বেমাৰবিলাক লাহে ভিডিঅ'বিলাকত থাকেই যে ৰঙাকৈ হাগিলে অমুক বেমাৰ, বগাকৈ হাগিলে অমুক বেমাৰ এনেকৈ ভিডিঅ'বিলাকত কৈয়ে দিয়ে। আপোনালোকে ভিডিঅ'বিলাক চাওক আৰু চাই কিনে ফাৰ্ম এখন আৰম্ভ কৰক। তো মোৰো যিহেতুকে মানে ময়ো ইমান নাজানো, মই আৰম্ভ কৰিছোঁ। যিখিনি জানো, যিখিনি এই 4-5 মাহত 6 মাহত মোৰ মানে জানিলোঁ, সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যিখিনিয়ে মোক কমেণ্ট কৰি আছিলে, সেইখিনিৰ কথা মোক কোৱালোঁ। আৰু আপোনালোকে এটা কাম কৰিব পাৰে, অমিতাৰ পাত আপোনালোকে প্ৰায় এসপ্তাহত মূৰে অমিতাৰ পাত এনেই দি চাব পাৰে, মানে কাটি আনি ডাইৰেক্ট দি দিব পাৰে। তেতিয়া বেমাৰসমূহ কমি থাকে। আৰু আপোনালোকে ফাৰ্মখনত এক বেট যোৱাৰ পিছত যেতিয়া ফাৰ্মখন ক্লিন কৰিব, একদম ক্লিন, ট'টেলি ক্লিন, পাৰি দিওঁ ন, আমি বিলাক উঠাই দিওঁ। তাৰপিছত গোটেই বালি ভৰাই দিওঁ আমি নতুনকৈ, আৰু মানে সম্পূৰ্ণ আমি নতুন চাফা কৰি দিওঁ ফাৰ্মখন, যাতে বেমাৰ মানে আগৰ বেটছৰ বেমাৰ এটাও ফাৰ্মখনত থাকি নাযায়। স্প্ৰে কৰোঁ, ধূনা জ্বলাওঁ, মানে যাতে বীজাণু অলপো থাকি নাযায়। এনেকৈ আপোনালোকে কৰিব, মৰ্টেলিটি খুব কম আহিব। আৰু বাইদেউ এগৰাকীয়ে মোক কমেণ্ট কৰি মানে মেছেজ দি আছিলে ইনবক্সত, যে তেখেতৰ মৰ্টেলিটিটো বহুত বেছি হৈ আছে, মানে পোৱালি অনাৰ পৰাই মৰ্টেলিটিটো বহুত বেছি হৈছে। তেখেতৰ কিহৰ কাৰণে হৈছে নাজানো। বাইদেউ আপুনি চাব যে মুৰ্গীবিলাকৰ নতুনকৈ পোৱালিবিলাকৰ হয়তো এতিয়া যিহেতুকে গৰম দিন, ইমান মানে সিহঁতক লাইটৰ প্ৰয়োজন নাই। লাইটটো কমাই দিয়ক, বগা লাইট দিলেও হ'ব, আপুনি ৰঙা লাইট নিদিলেও হ'ব, কাৰণ যিহেতুকে এতিয়া গৰমৰ দিন চলি আছে। আৰু আপুনি এটা কাম কৰিব, আপোনাৰ সেই পোৱালিবিলাক থকা জেগাটো গেছ উৎপন্ন হৈছে নেকি চাব, আৰু দুদিনে চাফা কৰিব, বাতৰি কাকত সলাই থাকিব। সেইটো কাৰণে সলাই থাকিলে আৰু মৰ্টেলিটি নাহে। তো আজিলৈ ইমানে। আৰু যদি আপোনালোকৰ এনেকুৱা ইনফৰমেশ্যনৰ ভিডিঅ' লাগে, তেতিয়াহ'লে কমেণ্ট কৰিব। মইতো বাৰু ইমান নাজানো, কিন্তু যিখিনি জানো মই সেইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। তো আজিলৈ ধন্যবাদ।